অফার কি চলি আছে ইয়াতে অফার আপনি এতে যদি 494 পার পারচেজ করে আপনি একটা কুপন পাবো আর হ্যালো এভরিওয়ান ওয়েলকাম ব্যাক টু আওয়ার ইউটিউব চ্যানেল নীলাখি আৰাধ্যা ডেইলি ব্লগ লৈ আপোনালোক সকলোকে স্বাগতম জানাইছো আমাৰ মৰিগাঁওত এতিয়া আজি নতুনকৈ এখন অপেনিং কৰিছে শপিং মল এম বজাৰ আমি এতিয়া আহি গলোঁ এম বজাৰত আজি অপেনিং কৰিছে বহুত ধুনীয়া ধুনীয়া কালেকশ্যনবিলাক আছে বহুত ভাল লাগিছে তাকে আমি চাবলৈ আহিলোঁ দেখাম আপোনালোকক কেনেকুৱা ধৰণৰ কাপোৰবিলাক আছে এইবিলাক মানুহ বহুত ভিৰ হৈ আছে আমি আমিটা দেৰিয়ে হ'ল বাৰু এতিয়া 4:30 হৈ গ'ল দেখাই যাম চাই যাব দেখাই দিওঁ ইয়াৰ এয়া চাওক কি ধুনীয়া ধুনীয়া কালেকশ্যনবিলাক আছে এইফালে আমি এতিয়া গৈ আছোঁ এম বজাৰলৈ যিহেতু এইফালৰ পৰা গ'লে মৰিগাঁও পুলিচ পইণ্টৰ ফালৰ পৰা গ'লে সোঁহাতে হয় আৰু নগাঁও ফালৰ পৰা আহিলে বাওঁ ছাইডে হয় বিশালৰ অকণমান আমাৰ পুলিচ পইণ্টৰ এইটো ছাইডৰ পৰা গ'লে বিশাল পাৰ হৈ যাব লাগে তাৰপাছত আমি গৈ পালোঁগৈ এম বজাৰ গৈ ভাল লাগিলে কাপোৰবিলাক ভাল দামতে আছে বাৰু ইমান বেছি অভাৰ দামো নহয় আৰু কাপোৰৰ কোৱালিটিটো বহুত ভালেই হয় ভালেই পালোঁ বাৰু ভাবিলোঁ আজি প্ৰথম দিন গৈ চাই আহোঁ আৰু গৈ প্ৰথম দিনত গৈ ভালেই লাগে বহুতবিলাক মানুহ একেলগে থাকে সকলোৱে যায় মানুহ ভৰি আছে বহুত ভাল লাগিছে আমাৰ মৰিগাঁৱত একদম এইফালে শুনিছ 3 নম্বৰ এইটো এটা হৈছে 3 নম্বৰ বিশাল তাৰপিছত কলিকতা বজাৰৰ পাছত এবাৰ হৈছে এম বজাৰ বহুত ভাল লাগিছে একদম বহুত ভাল লগা পৰিৱেশ বহুত অভাৱ আছিলে এইকেইটা বস্তুৰ আগতে আমি বজাৰ কৰিবলৈ হ'লে নগাঁও যাব লাগে বিশালত এতিয়া এইবিলাক অভাৱ পূৰণ হৈ আছে আৰু বহুত ভাল লাগিছে এইফালে ছানগ্লাছৰ কালেকশ্যনবিলাক আছে এইফালে চাব পাৰে কিমান ভিৰ হৈ আছে বাপৰে বহুত ভিৰ হৈছে ৱাও হিৰ' হিৰ' লাগিছো এইটো লাগি থকাৰ কাৰণে বেয়া লাগিছে ধুনীয়া লাগিছে আৰু এইফালে চাব পাৰে ধুনীয়াকৈ ফুলিবিলাকৰ কালেকশ্যনো ৰাখিছে ইয়াত মহিলাসকলৰ কাৰণে বহুত ধুনীয়াকৈ ৰাখিছে বাৰু এইটো এটা কোণতে ধুনীয়াকৈ চিৰিৰ লগতে আৰু ওপৰত কি কি আছে এতিয়া চাওঁগৈ ব'লক দেখাই যাম অ' মাই গড বেলেগ লাগিছে এতিয়া আমি ওপৰত যাওঁ ব'লকচোন দেখাই যাম কি কি আছে চাওঁ ওপৰৰ কালেকশ্যনবিলাক দেখাম এতিয়া চাই যাম এইফালে আমি আহি গ'লোঁ ছেকেণ্ড ফ্ল'ৰত 3টা ফ্ল'ৰ আছে ছেকেণ্ড ফ্ল'ৰ এইখিনি বস্তু পোৱা যায় আৰু আপোনালোকে ভিডিঅ'টো চালেই গম পাব আৰু শেষত আপোনালোকৰ সেই এম বজাৰৰ মেনেজাৰৰ লগত কথা পাতাই দিম তেওঁনো কি ক'লে আপোনালোকক শুনাম ভিডিঅ'টো শেষলৈকে চাই যাব একদম নতুনকৈ আজি অপেনিং হৈছে যিহেতু পূৰা বেলুন চেলুন লাগি আছে পৰিৱেশবিলাক দেখাই দিছোঁ এইফালে কাপোৰবিলাকে ধুনীয়াকৈ সামৰি আছে এইফালে সৰু ল'ৰা ছোৱালীৰ পেণ্ট চোলাবিলাক আছে ধুনীয়াকৈ আৰু এইফালে চাব পাৰি একদম ছোৱালীসকলৰ কাৰণে বহুত ধুনীয়া ধুনীয়া টপৰ কালেকশ্যনবিলাক আছে এইফালে ফ্ৰকৰ কালেকশ্যনবিলাক বহুত ভালেই লাগিছিলে গোটেইবিলাকৰ ডিজাইনবিলাক বেলেগ বেলেগেই হয় এইফালে আমাৰ আৰাধ্যাক চাওক একদম বস্তু দেখি ক'ব নোৱাৰা হৈ গৈছে পাপাকক একেবাৰে ইফালৰ পৰা সিফালে ঘূৰাই আছে পূৰা আৰু এইফালে আছে বয়েজবিলাকৰ কাৰণে সৰু সৰু ল'ৰাবিলাকৰ কাৰণে এইবিলাক চাৰ্টৰ কালেকশ্যন আৰু এইফালে সৰুবিলাকৰ বাচ্চাবিলাকৰ কাৰণে এইফালে আৰু এইফালে
আছে ডাঙৰ মানুহৰ শার্ট স্পৰ্টিং ব্লাক এটা ৰে ব্লাক আছে ফলে খৰু খৰু লাছালি কুইমা ধুনিয়া লৈছে ধুনিয়া লৈছে কিমান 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 না ও 110 ধুনিয়া লৈছে লৈ লক্ষ এফালে চাওক বহুত ধুনিয়া লৈছে ৰটো এটো আসলতে মই টপ বুলি ভাবিছিলো পেন হে বহুত ভাল লাগিলে পেনটো আৰু বহুত কম দামতে পোৱা গৈছে এইটো 100 টকা আছিলে আৰু তাৰ পিছত আৰু চেণ্ডেলৰ কালেকশ্যন লাগি আছে বেগ আছে ভাল লাগিছে এইটো দেখিছো এটা লৈ লাগিছে আৰু 9-10 বছৰীয়া ল'ৰাবিলাকৰ এনেকুৱা কুৰ্তা চেটবিলাক আছে ভাল লাগিছিলে কুৰ্তা কালেকশ্যন ধুনীয়া লাগিছে কুৰ্তু মজা লাগিছে অ 1599 দামবিলাক কৈ আছো দাম আছে 1599 বহুত ভাল লাগিছিল বাৰু কুৰ্তুটো কাপোৰৰ কোৱালিটিটো ভাল আছিলে এইফালে মই আৰাধ্যা কাৰণে পেণ্ট চাই আছিলোঁ পেণ্টবিলাকো ভালেই আছে বাৰু গৰম দিনত পিন্ধিব পৰা পেণ্টবিলাকে আছে বেছি এতিয়া যিহেতু ঠাণ্ডাটো গৈছে অলপ অলপ তথাপিও সৰু ল'ৰা ছোৱালী বাৰু ঠাণ্ডা থাকিয়ে সিহঁতক এতিয়া ইমান হাফ পেণ্ট পিন্ধাব হোৱাও নাই বাৰু সিহঁতৰ ঠাণ্ডাটো অকণমান থাকিয়ে যিহেতু ইয়াত দীঘল পেণ্ট ইমান ওলোৱা নাছিলে হাফ হাফ পেণ্টবিলাকে আছিলে আৰু এইফালে পুতলাবিলাক আছিলে আৰু এইখিনি হৈছে বেগৰ কালেকশ্যন বহুত ধুনীয়া ধুনীয়া বেগ আছিলে ভাল ভাল বেগ আছিলে ভাল লাগিছিলে বেগবিলাক আৰু এইফালে সৰু ল'ৰা ছোৱালী খেলা বস্তুখিনি আছিলে এইফালে আমাৰ আৰাধ্যা দেখিছেনে পুৰা বস্তুবিলাক একদম নজৰ কৰি আছে ইটো লাগে সেইটো লাগে হাহাকাৰ লাগি গৈছে দুইটা আৰু দুইটাই নাকান্দাকেতো নাহেই বাৰু আৰাধ্যা একদম কান্দিহে আহিব কিছুমান অপ্ৰয়োজনীয় বস্তু দিব লগা হৈ যায় তাতে কান্দি দিয়ে প্ৰয়োজন হ'লেতো নিদিয়ে বাৰু একে উপায় নাপালে দিবলগীয়া হৈ যায় সৰু ল'ৰা ছোৱালী আৰু এই ছেটটো মোৰ বহুত ভাল লাগিছিলে 300 এনেকৈ 3টা আহিব হট কেচ বহুত ভাল লাগিছিলে এইটো পিছত কিনিব লাগিব বাৰু বহুত ভাল লাগিছিলে আপোনালোকেও কিনিব পাৰে ঠাণ্ডা দিনত এনেকৈ আঞ্জা ভাজিবিলাক এনেকৈ ভৰাই কৰি থৈ দিবলৈ ভাল হয় আৰু ওপৰটোত পুৰুষসকলৰ কাৰণে বেছি আছিলে ওপৰৰ ভাগটোত এইবিলাক আপোনালোকে চাব পাৰে আৰু জিন্সবিলাকো আছিলে ডাঙৰ ডাঙৰ জিন্সবিলাক আৰু এইফালে এটা ছাইডত আছিলে সৰু ল'ৰা ছোৱালী এইটো ছেকেণ্ড ফ্ল'ৰ হয় ছেকেণ্ড ফ্ল'ৰত আছিলে সৰু ল'ৰা ছোৱালীৰ কাপোৰবিলাক গাৰ্লছৰ বিশেষকৈ বহুত ধুনীয়া ধুনীয়া আছিলে আৰু এটা ছেকশ্যনত শাৰী আছিলে শাৰী বহুতখিনি আছিলে ভাল লাগিছিলে শাৰীবিলাকো গোটেই বস্তুবিলাকে ৰাখিছে আৰু
তাৰ পাছত এইফালে আমি কিনি কৰি লৈ উলাই আহিলোঁ আৰু এতিয়া আপোনালোকৰ সেই মেনেজাৰৰ সৈতে কথাখিনি মেনেজাৰেনো কি ক'লে সেই কথাখিনি শুনাম আপোনালোকে বলক ভিডিঅ'টো শেষলৈকে চাই আপোনালোকৰ এইটো যে মাৰ্কেট আৰম্ভ হ'ল এই মাৰ্কেটটোৰ বিশেষ কি কি ইয়াত পোৱা যাব ফেচিলিটিবিলাক কেনেকুৱা ধৰণৰ আপোনাৰ এতিয়া আপুনি গাৰ্মেণ্টছৰ গোটেইখিনি পাব মেনছৰ লেডিজৰ কিটছৰ লগতে এক্সেচৰিজৰ অল প্ৰডাক্ট পাব অফাৰ কি চলি আছে ইয়াতে অফাৰ আপুনি এতিয়া যদি 495 পাৰ্চেছ কৰে আপুনি এটা কুপন পাব আৰু এই কুপনে মানে সপ্তাহে আমাৰ লাকি ড্ৰ খেল হয় য'ত আপুনি জিকিব পাৰিব ৰেফ্ৰিজিৰেটৰ চেমচাং এলইডি টিভি আৰু এটা ৱাশ্বিং মেচিন তিনিটা লাকি ড্ৰ খেলিব তিনি সপ্তাহত লগতে আপুনি 2000 শ্বপিং কৰিলে 99 বেডশ্বিট পাব 3000 এবভ শ্বপিং কৰিলে বেডশ্বিট পাব 199 5000 এবভ শ্বপিং কৰিলে 299 আপুনি ডিনাৰ ছেট পাব আৰু 10000 প্লাছ শ্বপিং কৰিলে আপুনি 499 ট্ৰলি বেগ এটা পাব এতিয়া অফাৰ এতিয়া চলি আছে আৰু আপোনালোকৰ ইয়াত ৰেটবিলাক কিমানৰ পৰা আৰম্ভ আছে ৰেট আপোনাৰ 99 টকাৰ আৰম্ভ হয় কণ্টেইনাৰ মানে এক্সেচৰিজৰ কিটাটো আৰু কম ৰেটৰ পৰা হৈ গ'ল গাৰ্মেণ্টছৰ আপোনাৰ 99ৰ পৰা আৰম্ভ আছে লেডিজ আইটেম কিমানৰ পৰা আৰম্ভ আছে লেডিজ আপোনাৰ এতিয়া 99 হ'ব তেনেকুৱা টাইপৰ পৰা আৰম্ভ আছে আপুনি ৰেটবিলাক ভালে দেখিছোঁ আপোনালোকৰ ৰেটবিলাকটো ভালে দেখিছোঁ ৰেটবিলাক ভাল আপোনালোকে চেক কৰিব পাৰিব আহি পেলাই চাব পাৰিব কোৱালিটি কেনেকুৱা আমাৰ নতুনকৈ আজিটো অপেনিং হৈছে আপোনালোকে আহক চাওক গম পাব আমাৰ প্ৰডাক্টবোৰৰ মানে কেনেকুৱা কি বাৰু মৰিগাঁওবাসীক আপোনালোকে কি ক'ব এতিয়া মৰিগাঁওবাসীক আমি কি কৰিম স্বাগতম জনাইছোঁ আৰু আমাৰ নতুন এম বজাৰ খুলিছে মৰিগাঁৱত আজি অপেনিং হৈছে আহক এবাৰ চেক কৰি যাওক কেনেকুৱা আমাৰ প্ৰডাক্ট পায় আমিতো আছোঁৱেই বাৰু আপোনালোকৰ সহায়ৰ কাৰণে আহি পৰা চাব পাৰিব আৰু গোটেই অসমবাসীক আপোনালোকে কি ক'ব সেইটোৱে আহক এম বজাৰ নতুন নতুনকৈ খুলিয়ে আছে এতিয়া কলগাছত অপেনিং হৈছিলে লাষ্ট এবাৰ মৰিগাঁৱত আমাৰ অপেনিং হৈছে আহক চাওক বাকীবোৰতো আছে বাৰু বহুত দিনৰ পৰা অপেনিং হ'ল দিনতৰো তো এম বজাৰতো আহক এপাক চাই যাওক এনেকুৱা কি পায় বাৰু থেংক ইউ আজি লগ পাই ভাল লাগিলে হয় আপোনালোকৰ শুভেচ্ছা থাকিলে বিজনেছ ভাল হওক আশা কৰিলোঁ ঠিক আছে ধন্যবাদ দাদা